रश्मि पोहर विज्ञान और आलोक जंत्र ये क्लास 12 9 नम्बर चेप्टार आज चेप्टार तो किस आलोचना आगाम रश्मि पोहर विज्ञान कौते नाम तो स्पष्ट हो पोहरक आम रश्मि हिसाब से विवेचना लगे रश्मि हिसाब से गण्य कर लगे अर्थात पोहर एट स्थान पर आन एट स्थान जाते सरलरेखा गति धारणा तो आम लम आम जानू पोहर एविध तरंग किन्तु तरंग धर्म तो विवेचना नक आम पोहरक एडाल रश्मिर द्वारा निर्देश कर पोहर विषय तुम लोग इन आगत पासा पोहर दो वैशिष्ट एने पोहरे शून्य स्थान थ्री इंटू टेन टू दि पावर एट मीटर पर सेकेंड बेगेरे गति बेगर मान तो প্রকৃতিত পাব পৰা সর্বোচ্চ বেগৰ মান মই যদি কিলোমিটাৰত কওঁ তেতিয়া হলে কব লাগিব পোহৰে এক ছেকেণ্ডত 3 লাখ কিলোমিটাৰ অতিক্ৰম কৰে ভাবিছোঁ পোহৰে এক ছেকেণ্ডত কিমান এক বৃহৎ দূৰত্ব অতিক্ৰম কৰে কেৱল মাত্ৰ এক ছেকেণ্ড 3 লাখ কিলোমিটার এই দূরত্ব অতিক্রম করতে পোহর লাগে কেবল মাত্র এক সেকেন্ড 2 নম্বরতে পোহর একটা বৈশিষ্ট্য হয়েছে পোহরে এটা বিন্দুর পর আন একটা বিন্দুলৈ বা এটা স্থানের পর আন একটা স্থানলৈ সরল রেখাত গতি করে ই সরলরেখাত গতি করে কোনো প্রতিফলক পৃষ্ঠত পোহর পড়িছে অর্থাৎ পোহর আপতিত হয়েছে পোহর প্রতিফলিত হয়েছে এইবোৰ দেখাবৰ কাৰণে আমি কি ব্যবহার করব লাগিব রশ্মি তোমালোকে জ্যামিতিত পাইছা রশ্মির বিষয়ে রশ্মি ব্যবহার করব লাগিব ধরা হোক এখন প্রতিফলক পৃষ্ঠত পোহর আপতিত হয়েছে সে আমি কেনেকে দেখাম এখন হয়েছে প্রতিফলক পৃষ্ঠ প্রতিফলক পৃষ্ঠ বলে কোতে এই অংশটা বুঝাইছে এই উপর ভাগটো হয়েছে প্রতিফলক পৃষ্ঠ আর এখানে হয়েছে ব্যাক সাইড গতি পোহর পড়ব লাগিব উপর অংশত তার মানে প্রতিফলক পৃষ্ঠত পড়ব লাগিব এটা পোহর আপতিত হয়েছে সে আমি কেনে দেখাম সরলরেখাত এডাল রশ্মি ড্র করেছো পোহর আপতিত হয়েছে পোহর প্রতিফলিত হয়েছে আমি কেনে দেখাম সরলরেখা অঙ্কন করলো আর তাত কার্সিন এডাল দি দিল আমি নামকরণ করব পাৰো আপতিত রশ্মিটুক আমি নাম দিলো ও এ আর প্রতিফলিত রশ্মিটো হব এবি আপতিত রশ্মি ও এ আর এফালে হল প্রতিফলিত রশ্মি প্রতিফলিত রশ্মি এবি আর এইখন যে যিখন পৃষ্ঠত পড়ার কারণে পোহরৰ প্রতিফলন ঘটিছে প্রতিফলন হয়েছে সেই পৃষ্ঠখনক কোৱা হয় প্রতিফলক পৃষ্ঠ যদি পোহর এফালে পড়লেহেতেন তেতিয়াহলে প্রতিফলন নঘটিলহেতেন যিখন পৃষ্ঠত পোহর পড়ার ফলত পোহরৰ প্রতিফলন ঘটিছে সেই পৃষ্ঠখনক কোৱা হয় প্রতিফলক পৃষ্ঠ
इतना पोहर रश्मि हिसाब से गण्य कर रश्मि हिसाब से विवेचना कर आम पोहर किसान परिघटना जेने प्रतिफलन प्रतिसरण সেই সম্বন্ধে কিছু আলোচনা আগবঢ়াম। এটা এই যিখন পৃষ্ঠ প্রতিফলক পৃষ্ঠ আমি ইয়াত নাম দি লৈছো এম এম ডেছ। এই এম এম ডেছৰ যিখন প্রতিফলক পৃষ্ঠ সেইখন হৈছে সমতল দাপোনৰ প্রতিফলক পৃষ্ঠ। আমি এই চেপ্টাৰটোত আলোচনা কৰিম গোলাকাৰ দাপোনত পোহৰৰ প্রতিফলন গোলাকাৰ পৃষ্ঠত পোহৰৰ প্রতিসৰণ সেই সম্বন্ধে। গতিকে আমি জানিব লাগিব গোলাকাৰ দাপোনৰ বিষয়ে কিছু কথা। গোলাকাৰ দাপোন কাক বোলে, গোলাকাৰ দাপোন কি প্ৰকাৰৰ, গোলাকাৰ দাপোন গোলাকাৰ দাপোন গোলাকাৰ দাপোন গোলাকাৰ দাপোন কাক বোলে, যিবোৰ দাপোনৰ আকৃতি যিবোৰ দাপোনৰ আকৃতি গোলাকাৰ পৃষ্ঠৰ যিবোৰ দাপোনৰ আকৃতি গোলাকাৰ পৃষ্ঠৰ সৰু অংশ বিশেষ তেনেবোৰ দাপোনক গোলাকাৰ দাপোন বোলা হয়। তাৰপিছত আহিলে গোলাকাৰ দাপোন কেই প্ৰকাৰৰ, গোলাকাৰ দাপোন দুই প্ৰকাৰৰ, ই দুই প্ৰকাৰৰ। এক নম্বৰতে হৈছে অৱতল দাপোন, এক নম্বৰতে হৈছে অৱতল দাপোন। ইংৰাজীত কোৱা হয় কনকেভ মিৰৰ। দুই নম্বৰতে উত্তল দাপোন, ইংৰাজীত কোৱা হয় কনভেক্স মিৰৰ। গোলাকাৰ দাপোন যিবোৰ দাপোনৰ আকৃতি গোলাকাৰ পৃষ্ঠৰ সৰু অংশ বিশেষ সেইবোৰ দাপোনক গোলাকাৰ দাপোন বোলা হয়। গোলাকাৰ দাপোন দুই প্ৰকাৰৰ, অৱতল দাপোন আৰু উত্তল দাপোন। এতিয়া ডেফিনেশ্যনটোত কৈছে যে যিবোৰ দাপোনৰ আকৃতি গোলাকাৰ পৃষ্ঠৰ সৰু অংশ বিশেষ। চ' ফাৰ্ষ্ট গোলাকাৰ পৃষ্ঠ এখন তোমালোকে কল্পনা কৰি লোৱা। গোলাকাৰ পৃষ্ঠখনৰ সৰু অংশ বিশেষ বুলি কৈছে, আকৃতিটো গোলাকাৰ পৃষ্ঠ এখনৰ সৰু অংশ বিশেষ। মই চিত্ৰ এটা দেখুৱাই দিছো, এই চিত্ৰ দুটা মন কৰা। এই দুইটাই হৈছে একো একোটা গোলক, এইটো এটা গোলক এইটো এটা গোলক। ডেফিনেশ্যনটোত কোৱা হৈছে যিবোৰ দাপোনৰ আকৃতি গোলাকাৰ পৃষ্ঠৰ সৰু অংশ বিশেষ সেইবোৰক গোলাকাৰ দাপোন বোলা হয়। এই গোলকটোৰ ক্ষেত্ৰত চোৱা, এই গোলকটোৰ ভিতৰৰ যিখন পৃষ্ঠ, যিখন পৃষ্ঠ ভিতৰৰ ফালে আছে সেইখন হৈছে প্ৰতিফলক পৃষ্ঠ। বাহিৰত থকা পৃষ্ঠখন কিন্তু প্ৰতিফলক পৃষ্ঠ নহয়, ঠিক আছে। এতিয়া এই গোলকটোৰ ক্ষেত্ৰত চোৱা, এই গোলকটোৰ বাহিৰৰ যিখন পৃষ্ঠ সেইখন হৈছে প্ৰতিফলক পৃষ্ঠ, ভিতৰৰ পৃষ্ঠখন কিন্তু প্ৰতিফলক পৃষ্ঠ নহয়। এতিয়া এই গোলকটোৰ গোলাকাৰ পৃষ্ঠৰ এটা সৰু অংশ বিবেচনা কৰা। এতিয়া ইয়াত দেখি চাই এটা সৰু অংশ বিবেচনা কৰা হৈছে, ইয়াত লোৱা হৈছে এম পি এন,
এই অংশটো লোৱা হৈছে। গতিকে ইয়াত এম পি এন অংশটো হ'ব এখন গোলাকাৰ দাপোন। ইয়াত এই গোলকটোৰ আমি লৈছো এম পি এন এই অংশটো, এই অংশটো আমি লৈছো। এই অংশটো হ'ব অন্য এখন গোলাকাৰ দাপোন। তাৰমানে অলপ আগতে আমি পাইছিলোঁ গোলাকাৰ দাপোন দুই প্ৰকাৰৰ, ইয়াৰে এখন অৱতল হ'ব এখন উত্তল হ'ব। এতিয়া কোনখন অৱতল হ'ব কোনখন উত্তল হ'ব? গোলাকাৰ দাপোন মানে কি হয় আমি বুজি পালোঁ, গোলক এটাৰ সৰু অংশ এটা, তাক গোলাকাৰ দাপোন বুলি কোৱা হৈছে। ইয়াত এম পি এন এই অংশটো আৰু ইয়াতো এম পি এন এই অংশটো, কিন্তু দুয়োটাতে একে নহয়। এটাত দেখি চাই প্ৰতিফলক পৃষ্ঠ ভিতৰত আছে, এটাত প্ৰতিফলক পৃষ্ঠখন বাহিৰৰ ফালে আছে। এই যে এম পি এন অংশ দুটা, এই দুয়োটাই কি গঠন কৰিছে, একো একোখন গোলাকাৰ দাপোন গঠন কৰিছে। যদি প্ৰতিফলক পৃষ্ঠখন ভিতৰলৈ থাকে তেতিয়া তাক কোৱা হয় অৱতল দাপোন, মানে ভিতৰ ফালে যদি ভাঁজ খোৱা হয় তেতিয়া তাক কোৱা হয় অৱতল দাপোন। প্ৰতিফলক পৃষ্ঠখন যদি ভিতৰ ফালে ভাঁজ খোৱা হয় তেতিয়া তাক কোৱা হয় অৱতল দাপোন। মই গোলাকাৰ পৃষ্ঠ এখনৰ সৰু অংশ এটা অংকন কৰিলোঁ, সৰু অংশটো এনেধৰণৰ হ'ব, গোলকৰ সৰু অংশ এটা, গোলাকাৰ পৃষ্ঠৰ সৰু অংশ এটা মই অংকন কৰিলোঁ। গতিকে ইয়াৰ পৰা মই অৱতল দাপোন এখন বিচাৰিছোঁ। এতিয়া অৱতল দাপোনৰ ক্ষেত্ৰত আমি জানিবলগীয়া কথাটো হ'ল প্ৰতিফলক পৃষ্ঠখন ভিতৰলৈ থাকিব। গতিকে এইখন হৈছে প্ৰতিফলক পৃষ্ঠ, ভিতৰৰ ফালে যিখন আছে এই পৃষ্ঠখন, এই পৃষ্ঠখন হৈছে প্ৰতিফলক পৃষ্ঠ যিখন ভিতৰলৈ ভাঁজ কৰা। গতিকে অৱতল দাপোন বিচাৰিলে বাহিৰত মই অপ্ৰতিফলক যিখন পৃষ্ঠ, যিখন পৃষ্ঠত প্ৰতিফলন নঘটে সেই পৃষ্ঠখন এনেকৈ দেখুৱাব লাগিব। এতিয়া এই ভিতৰৰ ফালে থকা পৃষ্ঠখন হৈছে প্ৰতিফলক পৃষ্ঠ আৰু বাহিৰৰ পৃষ্ঠখন হৈছে প্ৰতিফলন নঘটা পৃষ্ঠখন। আকৌ মই গোলাকাৰ পৃষ্ঠখনৰ সৰু অংশ এটা অংকন কৰিলোঁ, এইবাৰ মই বিচাৰিছোঁ ইয়াৰ পৰা উত্তল দাপোন এখন। তেতিয়া উত্তল দাপোন পাবৰ কাৰণে মই কি কৰিব লাগিব, প্ৰতিফলক পৃষ্ঠখন বাহিৰত ৰাখিব লাগিব, অৰ্থাৎ প্ৰতিফলক পৃষ্ঠখন বাহিৰত থকাকৈ মই অংকন কৰিব লাগিব। গতিকে এইবাৰত চোৱা প্ৰতিফলক পৃষ্ঠখন ক'ত আছে, এইখন বাহিৰত, বাহিৰ ফালে থকাখন হৈছে প্ৰতিফলক পৃষ্ঠ। বেক চাইডটো সদায় এনেধৰণে দেখুওৱা হয়, ঠিক আছে, এইটো হৈছে বেক চাইড এই দাপোনখনৰ ক্ষেত্ৰতো, এইটো হৈছে বেক চাইড। গতিকে এইখন হৈছে অৱতল দাপোন। আৰু এইখন হৈছে উত্তল দাপোন। গতিকে মন কৰিবলগীয়া কথা এইটোৱেই যে অৱতল দাপোনৰ ক্ষেত্ৰত প্ৰতিফলক পৃষ্ঠখন ভিতৰলৈ ভাঁজ খায় আৰু উত্তল দাপোনৰ ক্ষেত্ৰত প্ৰতিফলক পৃষ্ঠখন বাহিৰলৈ ভাঁজ খায়। চিত্ৰত এইখন হৈছে, চিত্ৰত এই এম পি এন এইখন হৈছে অৱতল দাপোন, প্ৰতিফলক পৃষ্ঠখন ভিতৰলৈ আছে, আৰু এই চিত্ৰটোত, দুই নং চিত্ৰটোত, দুই নং চিত্ৰটোত এম পি এনে নিৰ্দেশ কৰিছে উত্তল দাপোন এখন, কিয়নো প্ৰতিফলক পৃষ্ঠখন বাহিৰলৈ আছে, বাহিৰলৈ ভাঁজ খোৱা। গতিকে প্ৰতিফলক পৃষ্ঠ যদি ভিতৰলৈ ভাঁজ খোৱা হয় অৱতল দাপোন, আৰু প্ৰতিফলক পৃষ্ঠ যদি বাহিৰলৈ ভাঁজ কৰা হয় উত্তল দাপোন। এতিয়া দাপোনৰ লগত জড়িত কেইটামান সংজ্ঞা আমি জানিব লাগিব। এইখন হৈছে এখন উত্তল দাপোন, প্ৰতিফলক পৃষ্ঠখন বাহিৰলৈ আছে, প্ৰতিফলক পৃষ্ঠ বাহিৰলৈ ভাঁজ কৰা, গতিকে ই হৈছে এখন উত্তল দাপোন। গোলাকাৰ দাপোনৰ প্ৰতিফলক পৃষ্ঠৰ মধ্যবিন্দুটোক, এইখন হৈছে প্ৰতিফলক পৃষ্ঠ,
এই প্ৰতিফলক পৃষ্ঠৰ মধ্যবিন্দুটোক কোৱা হয় দাপোনখনৰ মেৰু বুলি। উত্তল দাপোনৰ কাৰণে যেনেকে আমি মেৰু পাইছোঁ পি, ঠিক তেনেকে অৱতল দাপোনৰ কাৰণে আমি কি পাম? মেৰু পাম। উত্তল বা অৱতল দাপোনৰ প্ৰতিফলক পৃষ্ঠৰ মধ্যবিন্দুটোক কোৱা হয় উত্তল, ক্ৰমে উত্তল আৰু অৱতল দাপোনৰ মেৰু বুলি। উত্তল দাপোনৰ ক্ষেত্ৰত যেনেকৈ আমি পাইছোঁ, অৱতল দাপোনৰ ক্ষেত্ৰতো পাম, প্ৰতিফলক পৃষ্ঠৰ মধ্যবিন্দুটোক কোৱা হয় মেৰু বুলি। তাৰপিছত আহিলে ভাস্কেন্দ্ৰ। ভাস্কেন্দ্ৰ কাক বোলে? এতিয়া দাপোনখন যিটো গোলকৰ অংশ বিশেষ, সেই গোলকৰ কেন্দ্ৰই গোলাকাৰ দাপোনৰ ভাস্কেন্দ্ৰ। এতিয়া এই গোলাকাৰ অংশটো আঁকিব যাওঁতে তুমি কম্পাছ ব্যৱহাৰ কৰিবা। কম্পাছ ব্যৱহাৰ কৰোঁতে কম্পাছৰ যিটো জোঙা অংশ, সেই অংশটো য'ত তুমি ৰখাবা সেইটোৱে হৈ পৰিব গোলাকাৰ দাপোনৰ বাবে ভাঁজ কেন্দ্ৰ। ইয়াক চিৰে সূচায়। তাৰপাছত আহিলে ভাঁজ ব্যাসাৰ্থ। এতিয়া ভাঁজ ব্যাসাৰ্থ মানে হৈছে গোলাকাৰ দাপোনৰ ভাঁজ কেন্দ্ৰ আৰু মেৰু সংযোগী ৰেখা, তাক কি বুলি কোৱা হয়? ভাঁজ ব্যাসাৰ্থ। ইয়াত চিপি হৈছে ভাঁজ ব্যাসাৰ্থ। আৰু ব্যাসাৰ্থ শব্দটো এইকাৰণেই আহিছে যিহেতু এইটো এটা গোলক, আৰু গোলকৰ ক্ষেত্ৰত, বৃত্তৰ ক্ষেত্ৰত আমি কি পাওঁ? ব্যাসাৰ্ধৰ কথা পাওঁ। গতিকে ইয়াত আমি সম্পূৰ্ণ বৃত্তটো অঁকা নাই। যদি বৃত্ত বুলি আমি ধৰি লওঁ, সম্পূৰ্ণ বৃত্তটো আমি অঁকা নাই, আমি এটা অংশ আঁকিছোঁ। গতিকে ইয়াত আচলতে চিপি এনেকুৱা হৈছে বৃত্ত এটাৰ কেন্দ্ৰ আৰু বৃত্তটো পৰিধিৰ এটা বিন্দু সংযোগী ৰেখাখণ্ড। আৰু আমি জানো বৃত্তৰ কেন্দ্ৰ আৰু পৰিধিৰ যিকোনো এটা বিন্দু সংযোগী ৰেখাখণ্ডডালক কি বুলি কোৱা হয়? ব্যাসাৰ্ধ বুলি। সেইবাবে ইয়াক ভাঁজ ব্যাসাৰ্ধ বুলি কোৱা হয়। কিয়নো চিক কি বুলি কোৱা হয়? ভাঁজ কেন্দ্ৰ বুলি কোৱা হয়। চিক কোৱা হয় ভাঁজ কেন্দ্ৰ। পি হৈছে মেৰু। গতিকে উত্তল দাপোনখনত চিপি হৈছে ভাঁজ ব্যাসাৰ্ধ, অৰ্থাৎ এই দাপোনখন যিটো গোলকৰ অংশ বিশেষ, অৰ্থাৎ যিটো গোলক কাট কৰি পেলাই আমি এই দাপোনখন পাইছোঁ, সেই গোলকটোৰ চিপি হৈছে ভাঁজ ব্যাসাৰ্ধ। চিপি হৈছে ভাঁজ ব্যাসাৰ্ধ। ভাঁজকেন্দ্ৰ আৰু মেৰু সংযোগী ৰেখাখণ্ডক কোৱা হয় ভাঁজ ব্যাসাৰ্ধ বুলি। উত্তল দাপোনৰ কাৰণে যেনেকৈ আমি ভাঁজ ব্যাসাৰ্ধ পাইছোঁ, ঠিক একেদৰে অৱতল দাপোনৰ কাৰণেও আমি ভাঁজ ব্যাসাৰ্ধ পাম। এইখিনিতে আৰু এটা কথা মন কৰিবলগীয়া, চিপিক ভাঁজ ব্যাসাৰ্ধ বোলা হয়, লগতে চিপিক মুখ্য অক্ষও বোলা হয়। চিপিক ভাঁজ ব্যাসাৰ্ধ বোলা হয়, লগতে চিপিক মুখ্য অক্ষ বোলা হয়। এতিয়া ওপৰৰ যি দুটা চিত্ৰ আছে, এই চিত্ৰ দুটাত যদি মই দেখুৱাওঁ চিপি, এইখন হৈছে উত্তল দাপোন, ইতিমধ্যে উত্তল দাপোনত মই দেখুৱালোৱেই, ধৰি লওক ইয়াত মেৰুটো আছে, প্ৰতিফলক পৃষ্ঠৰ এটা বিন্দুক প্ৰতিফলক পৃষ্ঠৰ মধ্যবিন্দু বুলি ধৰি লৈছো আৰু সেইটোক মেৰু বোলা হয়। আৰু এই গোলাকাৰ পৃষ্ঠখন যিটো গোলকৰ অংশ বিশেষ, সেই গোলকটোৰ কেন্দ্ৰ, যাক কোৱা হয় ভাঁজ কেন্দ্ৰ, আৰু মেৰু সংযোগী ৰেখাখণ্ডক কোৱা হয় ভাঁজ ব্যাসাৰ্ধ, লগতে ইয়াক মুখ্য অক্ষ বুলিও কোৱা হয়। ঠিক একেদৰে অৱতল দাপোনৰ ক্ষেত্ৰত প্ৰতিফলক পৃষ্ঠৰ এটা মধ্যবিন্দু, যাক মেৰু বোলা হয় পিৰে সূচায়,
আৰু এই গোলাকাৰ পৃষ্ঠখন যিটো গোলকৰ অংশ বিশেষ সেই গোলকটোৰ কেন্দ্ৰ ধৰি লৈছো ইয়াত আছে কেন্দ্ৰটো চি আৰু পি সংযোগী চি আৰু পি সংযোগী ৰেখাখণ্ড কোৱা হয় অৱতল দাপোণৰ ভাস ব্যাসাৰ্ধ লগতে ইয়াক মুখ্য অক্ষ বুলিও কোৱা হয় চিপি হৈছে ভাস ব্যাসাৰ্ধ লগতে মুখ্য অক্ষ এতিয়া উত্তল আৰু অৱতল দাপোণ চিনাক্তকৰণৰ কাৰণে উপায়টো হৈছে যে আমি প্ৰতিফলক পৃষ্ঠখন চাব লাগিব প্ৰতিফলক পৃষ্ঠখন ভিতৰ ফালে আছে নে বাহিৰ ফালে আছে এইটো হৈছে গোলকৰ এটা অংশ ইয়াত যদি মই অৱতল দাপোণখন দেখুৱাব বিচাৰোঁ তেতিয়াহ'লে প্ৰতিফলক পৃষ্ঠখন ভিতৰ ফালে থাকিব আৰু বাহিৰ ফালে মই এনেকে দেখুৱাই দিম এখন হৈ পৰিলে অৱতল দাপোণ যদি মই এই অংশটোত দেখুৱাব বিচাৰোঁ এইটোতো গোলকৰ অংশ বিশেষ ইয়াত অৱতল দাপোণখন আঁকিলে কেনেকুৱা হ'ব কণ্ডিশ্যন এটাই যে প্ৰতিফলক পৃষ্ঠখন ভিতৰ ফালে থাকিব লাগিব গতিকে মই বাহিৰ ফালে এনেকে দেখুৱাই দিম এইটো হৈছে বেক ছাইড গতিকে এই দুইটা ক্ষেত্ৰতে দুইখন দাপোণতে প্ৰতিফলক পৃষ্ঠ ক'ত আছে প্ৰতিফলক পৃষ্ঠখন আছে ভিতৰ ফালে গতিকে অৱতল দাপোণৰ ক্ষেত্ৰত প্ৰতিফলক পৃষ্ঠ ভিতৰলৈ প্ৰতিফলক পৃষ্ঠ থাকিব ভিতৰ ফালে পুনৰ মই এটা গোলকৰ দুটা অংশ বিবেচনা কৰিছো গোলাকাৰ দাপোণ আঁকিবৰ কাৰণে আমাক গোটেই গোলকটো নালাগে গোলকটোৰ অংশ লাগে এই দুটা হৈছে এটা গোলকৰ দুটা অংশ ইয়াত যদি মই উত্তল দাপোণখন আঁকিব বিচাৰোঁ তেতিয়া কি কৰিব লাগিব প্ৰতিফলক পৃষ্ঠখন বাহিৰলৈ ৰাখিব লাগিব আৰু ভিতৰখন আমি এনেকে দেখুৱাই দিম প্ৰতিফলক পৃষ্ঠ বাহিৰলৈ ৰাখিব লাগিব গতিকে এই দুখন হৈছে উত্তল দাপোণ কণ্ডিশ্যন এটাই যে প্ৰতিফলক পৃষ্ঠ বাহিৰলৈ অৱতল দাপোণৰ ক্ষেত্ৰত প্ৰতিফলক পৃষ্ঠ ভিতৰৰ ফালে থাকিব উত্তল দাপোণৰ ক্ষেত্ৰত প্ৰতিফলক পৃষ্ঠ বাহিৰৰ ফালে থাকিব গতিকে এই দুটা কথা মনত ৰাখিলেই দাপোণ অঁকাটো একেবাৰে সহজ হৈ পৰিব এতিয়া আমি জানিব লাগিব মুখ্য ফ'কাছ কাক বোলে এটা গোলকৰ দুটা অংশ লোৱা হৈছে এই অংশত মই আঁকিম অৱতল দাপোণ এখন গতিকে অৱতল দাপোণ আঁকিব যাওঁতে মই প্ৰতিফলক পৃষ্ঠখন ভিতৰৰ ফালে ৰাখিব লাগিব গতিকে বাহিৰৰ ফালে মই দাপোণৰ বেক ছাইডটো দেখুৱাই দিছো গতিকে প্ৰতিফলক পৃষ্ঠখন আছে ভিতৰৰ ফালে এইখন হ'ল অৱতল দাপোণ ইয়াত মই আঁকিব বিচাৰিছো উত্তল দাপোণ এখন উত্তল দাপোণ আঁকিব যাওঁতে প্ৰতিফলক পৃষ্ঠখন বাহিৰৰ ফালে ৰাখিব লাগিব গতিকে ভিতৰ ছাইডে বেক ছাইডটো মই দেখুৱাই দিছো প্ৰতিফলক পৃষ্ঠখন আছে বাহিৰৰ ফালে এইখন হৈছে উত্তল দাপোণ এতিয়া দুইখন দাপোণতে মই মেৰু দি ল'লো দাপোণখনৰ মধ্য বিন্দুটোক মেৰু বোলা হয় এইখন দাপোণতো মেৰু দি লৈছো
CP সংযোগ কৰা হল CP কোৱা হয় ভাস ব্যাখাৰ্থ লগতে মুখ্য অক্ষ উত্তল দাবনটো মই CP দি লৈছো গতিকে দুই ঘন দাবনতে CP অংকন কৰা হল মুখ্য অক্ষ অংকন কৰা হল এক বহাই দিব পাৰি দুইখন দাপোনকে নাম দিয়া হল এম এন এম এন এতিয়া অবতল দাপোনৰ ক্ষেত্ৰত কি হ'ব মুখ্য অক্ষৰ সমান্তৰালভাৱে অহা ৰশ্মি দাপোনখনত প্ৰতিফলন হৈ এটা নিৰ্দিষ্ট বিন্দুলৈ গতি কৰিব এটা নিৰ্দিষ্ট বিন্দুৰ দিশে গতি কৰিব মুখ্য অক্ষৰ সমান্তৰালভাৱে এডাল ৰশ্মি আহিছে এই ৰশ্মিডাল দাপোনত পৰাৰ পাছত দাপোনত আপতিত হোৱাৰ পাছত এটা নিৰ্দিষ্ট বিন্দুলৈ অভিসাৰী হ'ব এটা নিৰ্দিষ্ট বিন্দুৰ দিশে গতি কৰিব ঠিক তেনেকে আমি এফালেও যদি এডাল সমান্তৰাল ৰশ্মি অংকন কৰোঁ তেতিয়াও দেখা পাম মুখ্য অক্ষৰ সমান্তৰালভাৱে অহা ৰশ্মিডাল মুখ্য অক্ষৰ হৈছে এডাল চিপি গতিকে চিপিৰ সমান্তৰালভাৱে আহিছে এই ৰশ্মিডাল দাপোনত প্ৰতিফলন ঘটাৰ পাছত এটা নিৰ্দিষ্ট বিন্দুলৈ গতি কৰে বহাই দিব পাৰি গতিকে যি নিৰ্দিষ্ট বিন্দুলৈ অভিসাৰী হয় সেই বিন্দুটোক অৱতল দাপোনৰ ফকাছ বুলি কোৱা হয় মুখ্য ফকাছ এইটো কোৱা হয় অৱতল দাপোনৰ মুখ্য ফকাছ ইয়াক এফেৰে সূচায় যিটো বিন্দুত এই দুডাল ৰশ্মিয়ে কটাকটি কৰিছে ছেদ কৰিছে সেই বিন্দুটোক কোৱা হয় অৱতল দাপোনৰ মুখ্য ফকাছ গতিকে অৱতল দাপোনৰ ক্ষেত্ৰত মুখ্য ফকাছৰ সংজ্ঞা হৈছে এনেধৰণৰ মুখ্য অক্ষৰ সমান্তৰালভাৱে অহা ৰশ্মি দাপোনত প্ৰতিফলন ঘটাৰ পাছত যি বিন্দুলৈ অভিসাৰী হয় সেই বিন্দুটোক কোৱা হয় অৱতল দাপোনৰ ফকাছ মুখ্য ফকাছ এতিয়া উত্তল দাপোনৰ ক্ষেত্ৰত চিপি হৈছে মুখ্য অক্ষ মুখ্য অক্ষডাল মই অলপ বহাই দিছো পিছৰ ফালে যিহেতু প্ৰতিফলক পৃষ্ঠ কোনফালে আছে এইফালে আছে প্ৰতিফলক পৃষ্ঠ হৈছে এইফালে বাহিৰৰ ফালে আছে গতিকে বাহিৰৰ ফালে মই চিপি বহাই দিছো এতিয়া মুখ্য অক্ষৰ সমান্তৰালভাৱে অহা ৰশ্মি যিহেতু প্ৰতিফলক পৃষ্ঠ আছে বাহিৰৰ ফালে গতিকে এইটো দিশত আহিব মুখ্য অক্ষৰ সমান্তৰালভাৱে আহিছে মুখ্য অক্ষ হৈছে এডাল তাৰ সমান্তৰালভাৱে আহিছে এডাল ৰশ্মি আকৌ যদি আৰু এডাল মুখ্য অক্ষৰ সমান্তৰালভাৱে অহা ৰশ্মি আমি অংকন কৰোঁ দাপোনত প্ৰতিফলন ঘটাৰ পাছত কি হ'ব অপসাৰী হ'ব উত্তল দাপোনত মুখ্য অক্ষৰ সমান্তৰালভাৱে অহা ৰশ্মি প্ৰতিফলন ঘটাৰ পাছত অপসাৰী হ'ব এই ৰশ্মিডালো মুখ্য অক্ষৰ সমান্তৰালভাৱে আহিছিলে দাপোনত প্ৰতিফলন ঘটাৰ পাছত অপসাৰী হ'ব যিটো বিন্দুৰ পৰা
আপাতভাৱে অপহাৰি হোৱা যেন লাগে। সেই বিন্দুটো কোৱা হয় উত্তল দাপোনৰ ফকাছ। এটা কোনটো বিন্দুৰ পৰা অপহাৰি হোৱা যেন লাগিছে? এটা অপহাৰি ৰশ্মি দুডাল যদি আমি পিছলৈ বহাই দিওঁ, এটা বিন্দুত লগ হবগৈ। এই অপহাৰি ৰশ্মিডাল আমি পিছলৈ বহাই দিছো, এটা বিন্দুত লগ হবগৈ। এনেকুৱা লাগিছে যে এই ৰশ্মি দুডাল, যিডাল ৰশ্মি অপসাৰী হৈছে, এটা নিৰ্দিষ্ট বিন্দুৰ পৰা যেন আপাতভাৱে অপসাৰী হৈছে, সেই বিন্দুটোক কোৱা হয় উত্তল দাপোনৰ ক্ষেত্ৰত মুখ্য ফকাছ। গতিকে উত্তল দাপোনৰ ক্ষেত্ৰত মুখ্য ফকাছৰ সংজ্ঞা হৈছে মুখ্য অক্ষৰ সমান্তৰালভাৱে অহা আপতিত ৰশ্মিবোৰ প্ৰতিফলনৰ পিছত যি বিন্দুৰ পৰা আপাতভাৱে অপসাৰী হোৱা যেন লাগে, তাকে উত্তল দাপোনৰ মুখ্য ফকাছ বোলা হয়। ইয়াত হৈছে যি বিন্দুলৈ অভিসাৰী হৈছে, তাৰমানে ৰশ্মিবোৰ প্ৰতিফলনৰ পিছত যি বিন্দুলৈ অভিসাৰী হয় তাক অৱতল দাপোনৰ মুখ্য ফকাছ বোলা হয়। আৰু উত্তল দাপোনৰ ক্ষেত্ৰত ৰশ্মিবোৰ প্ৰতিফলনৰ পিছত যি বিন্দুৰ পৰা আপাতভাৱে অপহাৰী হয়, বা আপাতভাৱে অপসাৰী হোৱা যেন লাগে, তাক কোৱা হয় উত্তল দাপোনৰ মুখ্য ফকাছ। গতিকে এই দুটাই আছিলে মুখ্য ফকাছৰ সংজ্ঞা অৱতল আৰু উত্তল দাপোনৰ ক্ষেত্ৰত। তাৰপিছত আহিলে ফকাছ দূৰত্ব। ফকাছ দূৰত্ব বুলি কওঁতে এই দুইখন দাপোনৰ ক্ষেত্ৰত মেৰু আৰু ফকাছ, দাপোনখনৰ মেৰু আৰু মুখ্য ফকাছৰ মাজৰ যি দূৰত্ব, সেই দূৰত্বক কোৱা হয় ফকাছ দূৰত্ব, ফকেল লেন্থ, তাৰমানে পি এফ। পিৰ পৰা এফলৈ যি দৈৰ্ঘ্য, সেই দৈৰ্ঘ্যক কোৱা হয় ফকাছ দূৰত্ব। ইয়াতো পিৰ পৰা এফলৈ যি দৈৰ্ঘ্য, সেই দৈৰ্ঘ্যক কোৱা হয় ফকাছ দৈৰ্ঘ্য বা ফকাছ দূৰত্ব। গতিকে ফকাছ দূৰত্ব বা ফকাছ দৈৰ্ঘ্যক এফ এফ সূচায়, স্মল এফ। এতিয়া দাপোনৰ ক্ষেত্ৰত চীনৰ নিয়ম দুটামান আছে, চীনৰ নিয়ম দুটা আমি চাই লওঁ কি আছে চীনৰ নিয়ম। অৱতল দাপোনৰ ক্ষেত্ৰত, উত্তল দাপোনৰ ক্ষেত্ৰত চিহ্ন প্ৰথা, চিহ্ন প্ৰথাত কি কোৱা হৈছে সেই সম্পৰ্কে আমি চাই লওঁ। চিহ্ন প্ৰথাত প্ৰথমতে কোৱা হৈছে গোলাকাৰ দাপোন মানে উত্তল অথবা অৱতল দাপোনৰ ক্ষেত্ৰত সকলোবিলাক দূৰত্ব দাপোনৰ মেৰুৰ পৰা জোখা হয়, দূৰত্ববিলাক দাপোনৰ মেৰুৰ পৰা জোখা হয়। গতিকে মেৰুৰ পৰা জুখিলে মেৰুত আমি জোখমাকবিলাক কৰোঁতে স্কেলত প্ৰথমতে জিৰ' তাৰপৰা ওৱান টু, গতিকে মেৰুত কি হ'ব জিৰ', এই কথাটো মনত ৰাখিবা, মেৰুত হ'ব জিৰ'।
এই পজিশনটো হ'ব 0। গতিকে মেৰুৰ পৰা আমি গণনাবিলাক কৰিম। ইয়াত ধৰি লওঁ এটা লক্ষ্যবস্তু ৰখা হৈছে এ বি, দাপোনখনৰ পৰা কিমান দূৰত আছে লক্ষ্যবস্তুটো, পিৰ পৰা এ বি দূৰত্ব কিমান, চ' দাপোনৰ মেৰুৰ পৰা জোখা হয়, তাৰমানে ইয়াত হৈ আছে 0। গতিকে এইখিনি ধৰি লওঁ 1 চেণ্টিমিটাৰ, এইখিনি ধৰি লওঁ 2 চেণ্টিমিটাৰ, 3 চেণ্টিমিটাৰ। গতিকে গণনাবিলাক আমি ইয়াৰ পৰা কৰিম, মেৰুৰ পৰা 4 চেণ্টিমিটাৰ, 5 চেণ্টিমিটাৰ, 6 চেণ্টিমিটাৰ, 7 চেণ্টিমিটাৰ, ঠিক এনেকে গণনাবিলাক কৰা হয়। গতিকে তোমালোকে সংখ্যাৰেখা পাইছা, সংখ্যাৰেখাত কি হয়, এফালে পজিটিভত থাকে আৰু এফালে মানবিলাক নিগেটিভত থাকে। এটা সংখ্যাৰেখা মই অংকন কৰিছো, ইয়াত সোঁফালে যদি যাওঁ মই মানবিলাক পজিটিভত থাকিব আৰু বাওঁফালে আহিলে মানবিলাক নিগেটিভত। চ' গোলাকাৰ দাপোনৰ ক্ষেত্ৰত দাপোনখনৰ মেৰুটো য'ত আছে তাত তোমালোকে 0 পজিশ্যন বুলি ভাবি ল'বা, সংখ্যাৰেখাৰ লগত তুলনা কৰিবা। গতিকে সোঁফালে গ'লে কি হ'ব, মানবিলাক পজিটিভ, ইফালে যদি তোমালোকে যোৱা 1, 2, 3, 4, আৰু বাওঁফালে আহিলে কি হ'ব, -1, -2, -3, গতিকে এই মানবিলাক থাকিব মাইনাছত। গতিকে পি বিন্দুটো য'ত আছে তাত সংখ্যাৰেখাৰ শূন্যটো আছে বুলি ধৰি ল'বা, মানে পি বিন্দুৰ অৱস্থানটোৱে সংখ্যাৰেখাৰ শূন্য অৱস্থানক নিৰ্দেশ কৰিছে। সোঁফালে গ'লে মানুহবিলাক আমি পজিটিভত পাওঁ আৰু বাওঁফালে আহিলে নিগেটিভত পাওঁ। গতিকে আমিতো গণনাবিলাক কৰোঁতে লক্ষ্যবস্তুটো এ বি ইয়াত আছে, গতিকে পিৰ পৰা আমি আৰম্ভ কৰিম, গতিকে 1, 2, তাৰমানে আমি বাওঁফালে আহিছোঁ, গতিকে মাইনাছত মানবিলাক ল'ব লাগিব। গতিকে লক্ষ্যবস্তুৰ দূৰত্ব ইউ কি হ'ব এতিয়া, -7 চেণ্টিমিটাৰ। গতিকে এই কথাটো মনত ৰাখিব লাগিব। আমি গণনাবিলাক কৰিছো এইটো দিশত, ষ্টাৰ্টিংটো ইয়াৰ পৰা কৰিছো, পিৰ পৰা এইফালে আহিছো, গতিকে এইটো দিশত আহিছো, গতিকে এই দিশত এই দিশটো হৈছে আপতিত ৰশ্মি বিপৰীত দিশ, আপতিত ৰশ্মিৰ বিপৰীত দিশ। গতিকে আপতিত ৰশ্মিৰ বিপৰীত দিশত মান ঋণাত্মক, এইটো হৈছে আপতিত ৰশ্মিৰ দিশ, এইটো দিশত গৈছে। গতিকে আমি পিছৰ ফালে যদি কিবা জুখিবলগীয়া হয় সেই মানবিলাক ধনাত্মকত থাকিব, আৰু যদি আমি দাপোনৰ মেৰুৰ পৰা বাওঁফালে মানবিলাক জুখিবলগীয়া হয় সেই মানবিলাক নিগেটিভত থাকিব, আৰু মুখ্য অক্ষৰ ওপৰফালে মানবিলাক ধনাত্মক, তলৰ ফালে ঋণাত্মক। মনত ৰাখিবলগীয়া কথা দুটা, অৱতল দাপোনৰ ক্ষেত্ৰত অৱতল দাপোনৰ বাবে এফ নিগেটিভ, ফকাছ দৈৰ্ঘ্য নিগেটিভ, আৰু উত্তল দাপোনৰ বাবে এফ ফকাছ দৈৰ্ঘ্য পজিটিভ। এই দুটা মনত ৰাখিবই লাগিব, তাৰ বাহিৰে কোনো উপায় নাই। অৱতল দাপোনৰ বাবে ফকাছ দৈৰ্ঘ্য ঋণাত্মক হয় আৰু উত্তল দাপোনৰ বাবে ফকাছ দৈৰ্ঘ্য হয় ধনাত্মক, আৰু লক্ষ্যবস্তুৰ দূৰত্ব সাধাৰণতে কি হয়, ঋণাত্মক হয়। সাধাৰণতে লক্ষ্যবস্তু দাপোনৰ সন্মুখত ৰখা হয়, আমি যিহেতু গণনাবিলাক কৰোঁতে দাপোনৰ মেৰুৰ পৰা জোখা হয়, গতিকে লক্ষ্যবস্তুৰ দূৰত্ব সাধাৰণতে ঋণাত্মক হয়।